নীলিম কুমাৰৰ কবিতা চাইকেল। সেদিনা গাঁৱৰ ঘৰলৈ যাওঁতে হলাগতিয়াল বস্তু বাহানি থোৱা ঘৰটোৰ মকৰা জালৰ মাজত দেখিছিলোঁ 40 বছৰ আগতে এৰি থৈ অহা মোৰ চাইকেলখন। চকুৱে চকুৱে পৰাত চিনি পাইছিলোঁ দুয়োকে। ইমান কাতৰভাৱে চাইকেলখনে মোক চাইছিল যেন মোক ক'বলৈ এবুকু কথা আছিল চাইকেলৰ। মকৰা জালৰ মাজৰ পৰা উলিয়াই আনি চাইকেলখন ধূলি মাকতি মচি দিছিলোঁ গাৰ। আৰু দেখিছিলোঁ কেৰিয়াৰখন নাই, ব্ৰেক নাই, নাই দুচকাত অকণো বতাহ। মোৰ দৰেই ৰুগ্ন ভগ্ন এখন চাইকেল। টিলিঙাটিও নাই, সেই টিলিঙাটি যাক বজাই বজাই বুৰঞ্জীৰ বহি দিবলৈ গৈছিলোঁ স্কুলৰ বান্ধৱীক। বকুলৰ তলত পৰম বন্ধুৰ দৰে আমি তিনিও কথা পাতিছিলোঁ, মই, বান্ধৱী আৰু চাইকেল। সেই চাইকেলখন বাছৰ ওপৰত তুলি মই লৈ আহিলোঁ আজি মই থকা মহানগৰলৈ। এই মহানগৰৰ গাড়ী মটৰৰ মাজত, হৰ্ণৰ চিঞৰ আৰু কোলাহলৰ মাজত, ৰাস্তাৰ কাষে কাষে হেণ্ডেলত ধৰি চাইকেলখনৰ সৈতে মই এতিয়া ঘূৰি ফুৰোঁ, খোজকাঢ়ি খোজকাঢ়ি। জিলা পুথিভঁৰাল, ৰবীন্দ্ৰ ভৱন, প্ৰেছ ক্লাব আৰু আৰ্ট গেলাৰী, দীঘলী পুখুৰীৰ সৈতে চিনাকি কৰাই দিছোঁ মোৰ চাইকেলক। চাইকেলে লাজ কৰা নাই, ভগা চিগা পুৰণি হৈও। খোজকাঢ়ি ভাগৰি জুপুৰি ঘাম মচি মচি আনকি মহানগৰৰ অভাৰব্ৰিজবোৰো আমি পাৰ হৈছোঁ কেতিয়াবা। নলে গলে লগা দুজন বন্ধুৰ দৰে চাইকেল আৰু মই ঘূৰি ফুৰোঁ খোজকাঢ়ি জীৱনৰ বাস্তৱতাত। এনেকৈয়ে দুয়োৰে অসুখৰ কথা জানো, দুয়োৰে ভগ্নতাৰ কথা জানো, ভৱিষ্যতৰ কথা আমি পতাই নাই। আমি দুয়ো যি থাকোঁ পৃথিৱীৰ ভীষণ কোলাহলত। এই বাস্তৱতাই এতিয়া আমাৰ প্ৰিয়। এই দুভৰি দুচকাৰ ভ্ৰমণেই এতিয়া আমাৰ উদযাপন। কাকো দিবলৈ আমাৰ এতিয়া বুৰঞ্জীৰ বহি নাই। এতিয়া যেন মোৰ অবিহনে চাইকেল নাই, চাইকেলৰ অবিহনে মই নাই। কোলাহলৰ মাজে মাজে বাট কাটি কাটি এই মহানগৰৰ অলিয়ে গলিয়ে ঘূৰি ফুৰোঁ আমি, মই আৰু চাইকেল, খোজকাঢ়ি খোজকাঢ়ি। আৰু কাকো নকয় নগৰখনে যে আমাক দেখি নগৰখন হয় ভীষণ সুখী।